দুদিনীয়া ভ্ৰমণসূচীৰে আহি আছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দুদিনীয়া ভ্ৰমণসূচীৰে অহা 8 মাৰ্চত অসমলৈ আহিব প্ৰধানমন্ত্ৰী মোদী। 8 মাৰ্চত কাজিৰঙা পৰিদৰ্শন কৰাৰ লগতে 9 মাৰ্চত যোৰহাটলৈ যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দেশৰ প্ৰধানমন্ত্ৰীৰ যোৰহাটলৈ আগমনক কেন্দ্ৰ কৰি যুদ্ধকালীন প্ৰস্তুতি চলিছে এতিয়া যোৰহাটত। ব্যস্ত হৈছে চৰকাৰ তথা যোৰহাট জিলা প্ৰশাসন। এই বিশাল আয়োজনৰ তদাৰক কৰিবলৈ তথা চৰকাৰী কাৰ্যসূচীসমূহৰ বাবে যোৰহাটলৈ আহিব মন্ত্ৰী সাংসদকে ধৰি বহু শীৰ্ষ আমোলা তথা আৰক্ষী বিষয়া। প্ৰধানমন্ত্ৰীৰ আগমনৰ বাবে ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনে বুক কৰিছে যোৰহাটৰ সকলো হোটেল, ৰিজৰ্ট, লজ তথা গেষ্ট হাউচ। প্ৰায় 800 কোঠা ইতিমধ্যে বুক কৰিছে যোৰহাট জিলা প্ৰশাসনে। 7 মাৰ্চৰ পৰা 10 মাৰ্চলৈকে বুক কৰা হৈছে হোটেলৰ কোঠাসমূহ। উল্লেখযোগ্য যে যোৰহাটলৈ অহা চৰকাৰী বিষয়া তথা আৰক্ষী বিষয়াসকলে তেওঁলোকে হোটেলত থকা খোৱাৰ খৰচ নিজেই ব্যয় কৰিব লাগিব। পিছত বিভাগীয় নিয়ম অনুসৰি চৰকাৰৰ পৰা এই ব্যয়ৰ ধন লাভ কৰিব। আঠ মাৰ্চত কাজিৰঙালৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। ইফালে কাজিৰঙাত ব্যাপক প্ৰস্তুতি আৰু আনফালে যোৰহাটত প্ৰধানমন্ত্ৰীক আদৰিবলৈ ব্যাপক প্ৰস্তুতি চলাই থকা হৈছে। যুদ্ধকালীন গতিত চলিছে প্ৰস্তুতি পৰ্ব। হোলোঙাপাৰত লাচিতৰ সুবিশাল প্ৰতিমূৰ্তি মুকলি কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, যাৰ বাবে যোৰহাট জিলা প্ৰশাসন এই মুহূৰ্তত ভীষণভাৱে ব্যস্ত হৈছে। জিলাখনত বিশেষকৈ যোৰহাটত থকা সকলো হোটেল, লজ এই মুহূৰ্তত বুক কৰা হৈছে। 400ৰো অধিক কোঠা বুক কৰা হৈছে চৰকাৰী বিষয়া কৰ্মচাৰীসকলৰ বাবে। ইয়াৰ দুদিনীয়া ভ্ৰমণসূচীৰে মোদীৰ আগমন অসমলৈ। কাজিৰঙাত তেওঁ জীপ চাফাৰী কৰিব, হাতী চাফাৰী কৰিব, কাজিৰঙাৰ নৈসৰ্গিক সৌন্দৰ্য উপভোগ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। এফালে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ তৎপৰতা আৰু আনফালে যোৰহাট জিলা প্ৰশাসনৰ ব্যাপক ব্যস্ততা মোদীক আদৰিবলৈ। যোৱা শনিবাৰে ডি চি অফিচত এখন মিটিং তেওঁলোকে কৰিছিলে, নিমন্ত্ৰণ কৰিছিলে আমাক। তেওঁতে ঠিক কৰিলে যে আমাৰ গোটেই ৰুমখিনি লাগে, কিন্তু আমাৰ প্ৰাইভেট কিছুমান বুকিং আছিলে কাৰণে 12টা ৰুমৰ 8টা ৰুম দিব পাৰিম। হোটেল হেৰিটেজৰ গোটেইখিনি ৰুমে প্ৰায় বুকিং কৰিছে, গোটেইখিনি 28 ৰুম, 22 চামথিং কৰিছে আৰু কৰিছে। আমাৰো বৰ্তমান 31টা ৰুম আছে অলৰেডি। আপোনাৰ 7, 8, 9, 10 আপোনাৰ কমপ্লিটলি বুক কৰিছে মোদীজি আহিবৰ বাবে। আপোনাৰ গোটেই হোটেলে বুক কৰিছে, 7, 8, 9, 10 চাৰিদিনৰ কাৰণে বুক কৰা আছে গোটেইখিনি। কিংডম পেলেচ আমি ছাৰক কৈছোঁ, ডি চি ছাৰক যিমান পাৰো সহায় কৰিম আমাৰ পিনৰ পৰা, ছাৰ্ভিচৰ ক্ষেত্ৰত হওক, খানাৰ ক্ষেত্ৰত হওক। ইফালে চৰকাৰৰ শীৰ্ষ আমোলা আৰক্ষী বিষয়াসকলৰ উপৰিও প্ৰধানমন্ত্ৰীৰ লগত আহিব বিশেষ নিৰাপত্তাৰক্ষীৰ লগতে প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ৰ বিষয়াৰ এটা বৃহৎ দল। দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে নৈশ যাপন কৰিব লগা যোৰহাট আৱৰ্ত ভৱনৰ বহু কোঠা নতুনকৈ নিৰ্মাণ কৰা হৈছে। প্ৰধানমন্ত্ৰীৰ বাবে নতুন ৰূপত নিৰ্মাণ কৰি থকা হৈছে আৱৰ্ত ভৱনৰ বিশেষ কোঠা। প্ৰধানমন্ত্ৰী মোদীয়ে 8 মাৰ্চত যোৰহাটৰ বিমানবন্দৰত অৱতৰণ কৰাৰ পিছতে কাজিৰঙালৈ যাব। 8 মাৰ্চত কাজিৰঙাত থকাৰ বিপৰীতে 9 মাৰ্চত যোৰহাট আৱৰ্ত ভৱনত নৈশ যাপন কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে। অহা 8 তাৰিখে আবেলি প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাৰ ৰয়া বিমানবন্দৰত উপস্থিত হ'ব। তাৰ পৰা তেখেত কাজিৰঙালৈকে যাব, কাজিৰঙাত নৈশ যাপন কৰিব। 9 তাৰিখে ৰাতিপুৱা প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কাজিৰঙাত জীপ চাফাৰী আৰু হাতী চাফাৰী কৰিব। তাৰ পাছত তেখেতে অৰুণাচললৈ যাব, অৰুণাচললৈ আহি আমাৰ লাচিতৰ প্ৰতিমূৰ্তি ৰাইজৰ কাৰণে উচৰ্গা কৰিব। তাৰ পাছত তেখেতে আকৌ আমাৰ যিখন মেলেং মেটেলি তাৰ বিশাল সভাখনত ৰাইজক সম্বোধন কৰিব আৰু ৰাতি আমাৰ যোৰহাট চাৰ্কিট হাউচত তেখেতে নৈশ যাপন কৰিব। 10 তাৰিখে অপৰাতি বিদায় ল'ব। আমাৰ কাৰণে গৌৰৱ, সেইটোতো সঁচাকৈ, সেইটো প্ৰধানমন্ত্ৰী ডাঙৰীয়া। মই এনেকুৱা প্ৰধানমন্ত্ৰী দেখিছোঁ যে যিজন প্ৰধানমন্ত্ৰী অসমৰ পৰা 24 বছৰ ৰাজ্যসভাৰ সাংসদ আছিল, 10 বছৰ প্ৰধানমন্ত্ৰী আছিল, অসমত তেনেকৈ থকা নাছিল। কিন্তু এইগৰাকী প্ৰধানমন্ত্ৰীয়ে 3 মাহৰ পাছে পাছে অসমত আহে আৰু অসমত নৈশ যাপন কৰে। আমাৰ কাৰণে এইটো গৌৰৱৰ কথা, যোৰহাটবাসীৰ কাৰণে, কাজিৰঙাবাসীৰ কাৰণে গৌৰৱৰ কথা। মই কলোৱেই, বিশ্ববিশ্ৰুত, বিশ্ববন্দিত নেতা
বিশ্বৰ জনপ্ৰিয় প্ৰধানমন্ত্ৰী, জনপ্ৰিয় ৰাজনীতিবিদ, তেওঁ আহি পেলাই আমাৰ কাজিৰঙাত থাকিব। কাজিৰঙাই সেইদিনাখন 100% প্ৰান্তয় উঠিব, মই আশাবাদী। যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছোঁ। গৌতম, মোদীৰ আগমন, যাৰ বাবে যুদ্ধকালীন প্ৰস্তুতি এতিয়া যোৰহাট জিলা প্ৰশাসনৰ নকইনাৰ ৰূপত সজাই পৰাই তোলা হৈছে। আৱৰ্ত ভৱনৰ পৰা আৰম্ভ কৰি সকলো হোটেল, লজ বুক কৰা হৈছে এই মুহূৰ্তত। সবিশেষ আপোনাৰ পৰা জানিব বিচাৰি। হয়, নিশ্চয়কৈ জয়ন্ত চক, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি যোৰহাট ভ্ৰমণ আছে 9 মাৰ্চ তাৰিখে, তাৰ বাবে ইতিমধ্যে যোৰহাট আৱৰ্ত ভৱনত তেওঁ নৈশ যাপন কৰিব। 9 মাৰ্চ তাৰিখে নিশা যোৰহাট আৱৰ্ত ভৱনতে প্ৰধানমন্ত্ৰীগৰাকীয়ে নিশা কটাব। আৰু তাৰ বাবে আৱৰ্ত ভৱনত যিটো VVIP যিটো ব্লক আছিলে, সেই ব্লকটো ভিতৰ চৰা ভাঙি নতুনকৈ প্ৰধানমন্ত্ৰীগৰাকীৰ বাবে কোঠা তৈয়াৰ কৰা হৈছে আৰু অত্যাধুনিক ৰূপত সেই কোঠা নিৰ্মাণ কৰি থকা হৈছে। বৰ্তমান 9 মাৰ্চৰ পূৰ্বে সেয়া সম্পূৰ্ণ হ'ব। আৰু প্ৰধানমন্ত্ৰীগৰাকীৰ আগমনক কেন্দ্ৰ কৰি যি নিৰাপত্তা ব্যৱস্থা তথা অসম চৰকাৰৰ যিসকল প্ৰশাসনিক বিষয়া, তেওঁলোকৰ আগমন ইতিমধ্যে যোৰহাটলৈ আৰম্ভ হৈছে। আৰু তাৰ বাবে যোৰহাটৰ যিমানবোৰ হোটেল, লজ, ৰিজৰ্ট, ঠিক সেইদৰে গেষ্ট হাউচ আছিলে, সকলোখিনি অধিকাংশ কোঠাই বুক কৰা হৈছে। যোৰহাট জিলা প্ৰশাসনৰ তৰফৰ পৰা 800+ হোটেলৰ কোঠা ইতিমধ্যে বুক কৰা হৈছে। আৰু তাৰ বাবে 7 তাৰিখৰ পৰা 10 তাৰিখলৈ কোনো লোক যদি যোৰহাটলৈ আহে, তেনেহ'লে তেওঁলোকে যদি প্ৰি বুকিং নকৰে, অৰ্থাৎ তেওঁলোকে যদি অনলাইনত যদি যোৰহাটৰ হোটেলৰ ৰুম বুক নকৰে, তেনেহ'লে তেওঁলোকে হয়তো থাকিবলৈ কোনো জেগা নাপাব। কিয়নো 7 তাৰিখৰ পৰা 10 তাৰিখলৈকে যোৰহাটৰ অধিকাংশ হোটেলৰে, লজৰে 800+ কোঠা ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনে বুক কৰি থৈছে। আৰু তাৰ সমান্তৰালকৈ আমি যি জানিব পাৰিছোঁ যে সমগ্ৰ যোৰহাট নগৰখনকে যিহেতু মেলেং মেটেলিৰ যি সভাস্থলী, তাৰ পৰা যোৰহাট আৱৰ্ত ভৱনলৈকে 15 কিলোমিটাৰ পথ প্ৰধানমন্ত্ৰীগৰাকী পথেৰে আহিব আৰু তেওঁক স্বাগতম জনাবৰ বাবে ইতিমধ্যে যোৰহাটবাসী ৰাইজ সাজু হৈছে। আৰু তাৰ বাবে পথছোৱা অতি সুন্দৰভাৱে নিৰ্মাণ কৰা হৈছে আৰু পথৰ যিসমূহ কাষত থকা আৱৰ্জনা ইত্যাদি সকলো পৰিষ্কাৰ কৰাৰ বাবে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰা হৈছে। মুঠৰ ৰূপত প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাবৰ বাবে বা প্ৰধানমন্ত্ৰীগৰাকীক যোৰহাট ভ্ৰমণক লৈ ইতিমধ্যে যোৰহাট জিলা প্ৰশাসন তথা যিসমূহ চৰকাৰী বিভাগ আছে সকলোখিনি সষ্টম হৈ পৰিছে। একোগৰাকীকৈ মন্ত্ৰী ইতিমধ্যে যোৰহাটত বাহৰ পাতি আছে। মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া বিগত 2 দিন ধৰি যোৰহাটতে তেখেত আছে আৰু সমগ্ৰ যি প্ৰধানমন্ত্ৰীৰ বাবে যি আয়োজন, সেই আয়োজনৰ তদাৰকীত তেখেত ব্যস্ত হৈ আছে। আৰু যিহেতু কেইবাটাও নতুন নতুন আঁচনি তেখেতে শুভাৰম্ভ কৰিব বা শুভ উন্মোচন কৰিব, তাৰ বাবে সংশ্লিষ্ট চৰকাৰী বিভাগসমূহৰ শীৰ্ষ বিষয়াসকলো যোৰহাটলৈ ইতিমধ্যে আগমন ঘটিছে। মুঠৰ ওপৰত ব্যাপক আমি ব্যস্ততা দেখিবলৈ পাইছোঁ আৰু সকলোৱে অপেক্ষা কৰিছে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীক স্বাগতম জনাবৰ বাবে। আৰু 9 মাৰ্চৰ পিছবেলা 2 বজাত সেই সভাখন হোৱাৰ সম্ভাৱনা আছে। এতিয়ালৈকে যি সময়সূচী সেয়া ইতিমধ্যে জিলা প্ৰশাসনৰ তৰফৰ পৰা দিয়া হোৱা নাই, কিন্তু যিহেতু প্ৰধানমন্ত্ৰীগৰাকী কাজিৰঙাৰ পৰা অৰুণাচললৈ অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ অৰুণাচললৈ যাব আৰু অৰুণাচলৰ পৰা ঘূৰি আহি মেলেং মেটেলি মুঠৰ ওপৰত ব্যাপক প্ৰস্তুতি ইতিমধ্যে চলি আছে যোৰহাট জিলা প্ৰশাসনৰ ভীষণ ব্যস্ততা এইখিনি মুহূৰ্তত। গৌতম, ধন্যবাদ জ্ঞাপন কৰিছোঁ সবিশেষ এই মুহূৰ্তত জনালে। আপুনি মেলেং মেটেলি পথাৰত বিশাল জনসভা সম্বোধন কৰিব আৰু তালৈ 15 কিলোমিটাৰ পথেৰে যাব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু সেই দিশসমূহ বৰ্তমান চোৱা চিতা কৰি থকা হৈছে। আৰু ইতিমধ্যে আপুনি জনাইছে যে মন্ত্ৰী পীযুষ হাজৰিকাই সমগ্ৰ প্ৰস্তুতিৰ বৰ্তমান তদাৰক কৰি আছে যোৰহাটত। আৰু এনেদৰে দুদিনীয়া ভ্ৰমণসূচীক লৈ ব্যস্ত বৰ্তমান সকলো। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পুনৰ অসমলৈ আহিব, অসমত 2 নিশা কটাব আৰু তাৰ বাবে এয়া প্ৰস্তুতি তুংগত। আৰু এই মুহূৰ্তত জনাইছো এটা ব্ৰেকিং নিউজ। যোৰহাটত ড্ৰোন উৰুওৱাত নিষেধাজ্ঞা, 8 মাৰ্চৰ পৰা 10 মাৰ্চলৈ ড্ৰোন উৰুওৱাত নিষেধাজ্ঞা জাৰি কৰা হৈছে। প্ৰধানমন্ত্ৰী যোৰহাট ভ্ৰমণ
বাবে জিলা প্রশাসনে এই নির্দেশনা জারি করেছে। যোরহাটর লাচিত মৈদাম আর ইয়ার কাকরিয়া অঞ্চলত ড্রোন উড়ার ক্ষেত্রে নিষেধাজ্ঞা জারি করা হয়েছে। একদরে হুলুঙাপাড়ার হেলিপেডর কাকরিয়া অঞ্চলতো ড্রোন উড়াত নিষেধাজ্ঞা জারি করা হয়েছে। প্রধানমন্ত্রীর সভা অনুষ্ঠিত হবলগিয়া মেলেং মেটেলির সভাস্থানের কাকরিয়া অঞ্চল, যোরহাট আবর্ত ভবন কাকরিয়া অঞ্চলতো ড্রোন উড়ার ক্ষেত্রে যোরহাট জেলা দণ্ডাধীশে জারি করেছে এই নিষেধাজ্ঞা। আট মার্চৰ পৰা দহ মার্চলৈ অসমত থাকিব প্রধানমন্ত্রী মোদী। যোরহাট আর কাজিরঙাত কেইবাটাও কার্যসূচী মোদীর, যাক লৈ যোরহাটৰ গুরুত্বপূর্ণ যোরহাট প্রশাসনৰ গুরুত্বপূর্ণ নির্দেশনা। যোরহাটত ড্রোন উড়াত নিষেধাজ্ঞা আরোপ করা হয়েছে। আট মার্চৰ পৰা দহ মার্চলৈ ড্রোন উড়াত নিষেধাজ্ঞা জারি করা হয়েছে। প্রধানমন্ত্রীর যোরহাট ভ্রমণের বাবে জিলা প্রশাসনের এই গুরুত্বপূর্ণ নির্দেশনা। এই সময়ছোৱাত হুলুঙাপাড়ার হেলিপেডর কাকরিয়া অঞ্চলত ড্রোন উড়াত নিষেধাজ্ঞা জারি করা হয়েছে। প্রধানমন্ত্রীর সভা অনুষ্ঠিত হবলগিয়া মেলেং মেটেলির সভাস্থান কাকরিয়া অঞ্চল, যোরহাট আবর্ত ভবন কাকরিয়া অঞ্চলত ড্রোন উড়ার ক্ষেত্রে নিষেধাজ্ঞা জারি, যোরহাট জেলা দণ্ডাধীশর। আর বর্তমান তেলেঙ্গানাত প্রধানমন্ত্রী নরেন্দ্র মোদীয়ে এক কার্যসূচীত অংশগ্রহণ করেছে, জনসভা সম্বোধন করেছে। আগবাইছো পুনপটিয়া সম্প্রচার। विकसित भारत निर्माण के लिए एक्शन प्लान पर एक एक मुद्दे की बारीकी से चर्चा की। विकसित भारत के एक्शन प्लान पर देशभर में 15 लाख लोग अब तक अपने सुझाव दे चुके हैं। 3,75,000 से ज्यादा स्टेक होल्डर्स अब तक इसमें सक्रिय रूप से जुड़े हैं। विकसित भारत के विजन को लेकर करीब 3,000 मीटिंग हो चुकी है, 3,000 मीटिंग। देश को विकसित बनाने के लिए दिन रात काम, करीब करीब 1200 यूनिवर्सिटीज ने इसमें हिस्सा लिया है। बड़ी बात यह है कि इनमें अब तक करीब 11 लाख युवाओं ने हिस्सा लिया है, अपने मौलिक सुझाव दिए हैं, जो हमारे युवा विकसित भारत के सबसे बड़े निर्माता और सबसे बड़े लाभार्थी, ये हमारी बहुत बड़ी ताकत है। राष्ट्र के विकास के लिए भाजपा का यही कमिटमेंट है, जिसके कारण तेलंगाना के भी लोग पूरे जोश से कह रहे हैं, तेलंगाना के गांव गांव से आवाज आ रही है। नौजवान भी बोल रहा है, बुजुर्ग भी बोल रहे हैं, महिलाएं भी बोल रही हैं, शहर वाले भी बोल रहे हैं, किसान भी बोल रहा है, मजदूर भी बोल रहा है। अब की बार 400 पार नालगो बंदलो ताली। बीजेपी की वोटू वैयाले। साथियों, ये धरती रामजी गौंड और कोमाराम भीम जैसी महान विभूतियों की धरती है। आजादी के इतने दशकों तक तेलंगाना की इस धरती ने, उन्होंने जो योगदान दिया, उस योगदान को कभी सम्मान नहीं दिया गया। 2014 के बाद बीजेपी की केंद्र में सरकार ने तेलंगाना के विकास को, आदिवासी समाज के सम्मान को इतना महत्व दिया। आप मुझे बताइए, क्या बीजेपी सरकार आने से पहले कोई कल्पना कर सकता था
कि एक आदिवासी महिला देश की राष्ट्रपति बनेगी कोई कल्पना कर सकता था। या तेलंगानात विशाल जनसभा संबोधन करिले प्रधानमंत्री नरेन्द्र मोदी आगबढ़ालो आमी पुनपटिया सम्प्रचार। লুৰিণজ্যোতি গগৈ লক্ষীমপুৰ সমষ্টিত খেলিলে আপৰ পূৰ্ণ সমৰ্থন থাকিব। তিনিটা সমষ্টিত নিৰ্বাচন খেলাক লৈ এতিয়াও অটল হৈ আছে আম আদমী পাৰ্টী। বিৰোধীয়ে কিয় অথবা কংগ্ৰেছে প্ৰাৰ্থী ঘোষণা কৰাত বিলম্ব কৰিছে বুলি মন্তব্য আম আদমী পাৰ্টীৰ ৰাজ্যিক সভাপতি ভৱেন চৌধুৰীৰ। গুৱাহাটীত এইবাৰ প্ৰতিষ্ঠান বিৰোধী ঢৌ আৰম্ভ হ'ব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে চৌধুৰীয়ে। নিৰ্বাচনত প্ৰচাৰ চলোৱাৰ বাবে অসমলৈ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱাল আৰু পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান আহিব বুলি মন্তব্য কৰে ৰাজ্যিক আপৰ মুৰব্বীগৰাকীয়ে। আগবঢ়াম সতীৰ্থ সাংবাদিক হীৰকজ্যোতি মালাকৰৰ বিশেষ ৰিপৰ্ট। প্ৰাক্তন মুখ্যমন্ত্ৰী তথা কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালক যিহেতু ডিব্ৰুগড়ৰ পৰা বিজেপিয়ে প্ৰক্ষেপ কৰাৰ পিছতে এতিয়া এ জে পি সভাপতি অৰ্থাৎ বিৰোধী ঐক্য মঞ্চৰ যি প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ কথা আছিলে লুৰিণজ্যোতি গগৈ, এতিয়া লুৰিণজ্যোতি গগৈ ডিব্ৰুগড় সলনি যিহেতু লক্ষীমপুৰ খেলিব বিচাৰিছে। আৰু এই সম্পৰ্কত জানিবলৈ আমি আপ অসমৰ সভাপতি লগতে গুৱাহাটী সমষ্টি আপৰ প্ৰাৰ্থী ভৱেন চৌধুৰী ডাঙৰীয়া আছে, তেখেতৰ লগত আমি কথা পাতিব বিচাৰিম। এতিয়া লুৰিণজ্যোতি গগৈ শুনিব পোৱা মতে যিহেতু ডিব্ৰুগড় সলনি তেওঁ লক্ষীমপুৰ খেলাটো বিচাৰিছে যিহেতু সৰ্বানন্দ সোণোৱালক ডিব্ৰুগড়ত বিজেপি প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰাৰ পিছত প্ৰথমে প্ৰতিক্ৰিয়া কি ক'ব বিচাৰিম? না, আমি হয়তো নিউজতে দেখিছোঁ, আমাৰ বিৰোধী ঐক্য মঞ্চ সভাত কোনো ধৰণৰ আলোচনা হোৱা নাই। গতিকে এটা এটা কথা ঠিক যে দুয়োগৰাকী আছুৰ পৰা আহিছে, শীৰ্ঘ নেতৃত্ব বহন কৰি এটা আছুত দুয়োটাৰ মাজত নিশ্চয় কিবা আলোচনা হৈছে বুজাবুজি, এইটো আমাৰ ক'ব লগা নাই। গতিকে এইটো অসম জাতীয় পৰিষদৰ সিদ্ধান্ত ল'ব তেওঁলোকে ক'ত তেওঁলোকৰ প্ৰাৰ্থী প্ৰক্ষেপিত কৰিব আৰু সেইটো তেওঁ নিজৰ বিৰোধী ঐক্য মঞ্চত জনাব। আৰু এটা কথা ক'ব বিচাৰিম যে আপোনালোকেও তাত যিহেতু আপৰ প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে, গতিকে আপোনালোকে যিহেতু বিৰোধী ঐক্য মঞ্চত আছে, এ জে পিও আছে, আপো আছে, গতিকে আপোনালোকে বিচাৰিছে নেকি তেওঁলোকে তেওঁ ডিব্ৰুগড় খেলাটো? যিহেতু আপোনালোকে এটা কথা বাৰে বাৰে কৈ আহিছিল যে যি আপোনালোকৰ তিনিটা সমষ্টিত প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে তাত যিহেতু বিৰোধী ঐক্য মঞ্চ বা আৰু বা যি কংগ্ৰেছে প্ৰাৰ্থী নিদিয়াৰ বাবে আপোনালোকে বাৰম্বাৰ আহ্বান জনাইছিলে। হয়, বিৰোধী ঐক্য মঞ্চৰ সভাত যেতিয়া আলোচনা হৈছিলে তেতিয়া আমি শেষত গৈ তিনিটা সমষ্টিত আমি ৰৈ গৈছিলোঁ আৰু তিনিটা সমষ্টিত কিয় আমি খেলিম, আমাৰ প্ৰাৰ্থী কোন আৰু আমাৰ তাৰ ষ্ট্ৰেংথ কি আমি জনাইছিলোঁ আৰু সেই ভিত্তিতে আমি আমাৰ প্ৰাৰ্থী আমাৰ নিৰ্ধাৰণ কৰা হৈছিলে। আৰু আমাৰ বিৰোধী ঐক্য মঞ্চত যেতিয়া যিহেতু লিখিত কোনো সিদ্ধান্ত নাছিলে, আমি বাৰে বাৰে ৰিকুৱেষ্ট কৰিছোঁ অৱশ্যে আমাৰ দলৰ পৰা যে আমাক লিখিত সিদ্ধান্তত আমি ক'ত ইলেকশ্যন কোনে ক'ত খেলিব এইটো যিহেতু নিদিলে, কিন্তু ইতিমধ্যে আমাৰ কেন্দ্ৰীয় সমিতিয়ে আমাক বিচাৰিলে যে আপোনালোকৰ বিৰোধী ঐক্য মঞ্চৰ সিদ্ধান্ত কি হ'ল। আমি সেই সিদ্ধান্তখিনি আমি যিখিনি আমি সিদ্ধান্ত আমাৰ আলোচনাখিনি আমি ডিটেইলছ কেন্দ্ৰীয় কমিটিক জনাই দিছিলোঁ। তাৰ ওপৰত ভিত্তি কৰি কেন্দ্ৰীয় কমিটিয়ে পাঁচ ছদিন পিছত আমাৰ প্ৰাৰ্থিত্ব ঘোষণা কৰিছে আৰু ইণ্ডিপেণ্ডেণ্ট তেওঁলোকে যদি কংগ্ৰেছ নেতৃত্ব অথবা কোনো ইণ্ডিয়া এলায়েন্সৰ কোনো শিক্ষানীতি আলোচনা কৰিছে সেইটো আমাৰ অৱগত নহয়, কিন্তু তেওঁলোকে তাৰপিছত তেওঁ পাঁচদিন পিছত প্ৰাৰ্থিত্ব ঘোষণা কৰিছে। আৰু এটা কথা ক'ব বিচাৰিম যে যদি লুৰিণজ্যোতি গগৈ ডিব্ৰুগড়ৰ পৰা নেখেলে তেতিয়ালৈকে আপোনাৰ লক্ষীমপুৰ যদি খেলিব বিচাৰে তেতিয়া আপোনাৰ পূৰ্ণ সমৰ্থন থাকিব আপৰ? ডেফিনেটলি থাকিব, বিৰোধী ঐক্য মঞ্চত তেওঁ এগৰাকী সদস্য, অকল সেইটো বিৰোধী ঐক্য মঞ্চৰ ছেক্ৰেটাৰী, গতিকে তেওঁ যদি খেলিব আমি তাৰ সমৰ্থন থাকিব। যদি লক্ষীমপুৰত খেলে মানে যদি ডিব্ৰুগড়ত আপোনালোকে প্ৰাৰ্থী পক্ষে কৰিছে ইতিমধ্যে, আমি তিনিটা সমষ্টিৰ বাহিৰে বাকী সকলো সমষ্টিতে আমি এঘাৰটা সমষ্টিতে আমি বিৰোধী ঐক্য যি প্ৰাৰ্থী থাকিব তাকে সমৰ্থন পূৰ্ণ সমৰ্থন জনাম, ইতিমধ্যে এই নিৰ্দেশ আমাৰ জিলাসমূহত দিয়া হৈছে। আৰু আপোনালোকে যিহেতু ডিব্ৰুগড়ত কেনেকুৱা ধৰণৰ প্ৰচাৰ চলিছে, বিশেষকৈ ডিব্ৰুগড় এবাৰ তাতে সৰ্বানন্দ সোণোৱালক প্ৰাৰ্থিত্ব দিয়া আছে, তাতে মনোজ ধানক যিহেতু আপোনালোকে প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে, যদি লুৰিণজ্যোতি গগৈ গুচি আহে তেন্তে এক প্ৰকাৰ কেনেকুৱা ধৰণৰ হ'ব বুলি ভাবে আপুনি? আমাৰ মনোজ ধানৰীয়া ডাঙৰীয়াই দুবছৰ ডেৰ বছৰ তাত কাম কৰি আছে আৰু যোৱা দুমাহ ধৰি তেওঁ ইণ্টেনচিভলি কাম কৰিছে, এতিয়া তেওঁ একদম বুথ লেভেলত তেওঁৰ কাম হৈ আছে, তেওঁ সকলো পৰ্যায়ৰ নেতা কৰ্মী তেওঁ অন্য বিৰোধী ঐক্য মঞ্চৰ যিবিলাক সহযোগী দল সেই দলসমূহকো তেওঁলোকে সাক্ষাৎ কৰিছে, সকলো তেওঁ সমৰ্থন ল'বলৈ সমৰ্থন লৈছে বা সমৰ্থন পাইছে আৰু গতিকে তেওঁ এতিয়া বিভিন্ন ছ'চিয়েল ৱৰ্কাৰ নাগৰিক সমিতিকো তেওঁলোকো লগ ধৰিছে, গতিকে ডেফিনেটলি তেওঁ এতিয়া বিজয়ী হোৱাৰ পক্ষত আছে। গতিকে এইবাৰ হয়তো ডিব্ৰুগড়ত আম আদমী পাৰ্টীয়ে শেষ হাৰি মাৰিব। বহুৰূপী অভিমন্যুক আজি পুনৰ হাজিৰ কৰোৱা হ'ব আদালতত।
এদিনৰ আৰক্ষীৰ জিম্মাৰ পিছত আজি পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব অভিমন্যু দাসক। দেওবাৰে আৰক্ষীয়ে এদিনৰ জিম্মাত লৈছিল অভিমন্যুক। সৰুপথাৰ আৰক্ষীয়ে পুনৰ অভিমন্যুক জিম্মাত লোৱাৰ সম্ভাৱনা আছে। 11 মাৰ্চত চানমাৰী আৰক্ষীয়ে জিম্মাত বিচাৰিব অভিমন্যু দাসক। গোলাঘাট আদালতত জিম্মা বিচাৰি আবেদন জনাব চানমাৰী আৰক্ষীয়ে। উল্লেখযোগ্য যে ৰূপ সলাই সলাই সৰুপথাৰ আৰক্ষীৰ জালত পৰিল প্ৰয়াত বিজেপি নেত্ৰী ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ অন্যতম অভিযুক্ত অভিমন্যু দাস। সৰুপথাৰত এখন ধাবাত গুলীচালনাৰ ঘটনাৰ পিছতে আৰক্ষীৰ জালত পৰিছে অভিমন্যু দাস। ইন্দ্ৰাণী তহবিলদাৰ বিজেপিৰ এগৰাকী নেত্ৰী। এই নেত্ৰীগৰাকীয়ে আত্মহননৰ পথ বাছি ল'বলগীয়া হৈছিল। অন্তৰংগ মুহূৰ্তৰ ছবি ফটো ভাইৰেল কৰিছিল এইজন অভিমন্যুৱে। ফটো ভাইৰেল কাণ্ডৰ অন্যতম অভিযুক্ত এইজন অভিমন্যুৱে হাতত পিষ্টল লৈ এতিয়া সন্ত্ৰাস চলাই আছে। আৰক্ষীৰ চকুত ধূলি দি মাৰণাস্ত্ৰ লৈ এনেদৰে সন্ত্ৰাস চলাই আহিছে। বিভিন্ন পৰিচয়, বিভিন্ন ৰূপ, বিভিন্ন বেশত আৰক্ষীৰ চকুত ধূলি দি আনকি কয়লাৰ চিণ্ডিকেট চলাই অহাৰো অভিযোগ এইজন অভিমন্যুৰ বিৰুদ্ধে। এখন ধাবাত সোমাই মদ নথকাৰ বাবেই সন্ত্ৰাস চলাইছিল গুলী ফুটাই, আৰু সেই কাণ্ডৰে জড়িত অভিমন্যুক সৰুপথাৰ আৰক্ষীয়ে জালত পেলাবলৈ সক্ষম হয়। আমি দেখুৱাইছোঁ আপোনাক সেই পিষ্টলটো। এই পিষ্টলটোৰে গুলী ফুটাই সন্ত্ৰাস চলাইছিল এইজন অভিমন্যুৱে। বহুৰূপী অভিমন্যু বৰ্তমান আৰক্ষীৰ বেহুত। আৰু লগতে আমি আপোনাক জনাইছোঁ যে নিউজ এইটিনৰ হাতত কিছু ফটোগ্ৰাফ আহি পৰিছে অভিমন্যুৰ। কেনেদৰে ৰূপ সলাইছিল অভিমন্যুৱে, ৰূপ সলাই আৰক্ষীৰ চকুত ধূলি দি পলাই আছিল কুখ্যাত এই অভিমন্যু দাস। গ্ৰেপ্তাৰৰ ভয়ত বিভিন্ন স্থানত আত্মগোপন কৰিছিল। আৰক্ষীৰ ভয়ত বেগ ধৰিও কুকাৰ্য এৰা নাছিল অভিমন্যুৱে। উজনি অসমত ৰূপ সলাই বেলেগ পৰিচয়েৰে কয়লাৰ চিণ্ডিকেট অব্যাহত ৰাখিছিল। সৰুপথাৰ ধাবাত গুলীচালনা কৰাৰ পিছতে পোহৰলৈ আহিছে অভিমন্যু দাসৰ বহু অকথিত কাহিনী। অতীতৰ সাংবাদিক দীপাংকৰ দাসৰ সৈতে সংযুক্ত হৈছোঁ। দীপাংকৰ, ইতিমধ্যে বহু কুকীৰ্তি সন্মুখলৈ আহিছে। চানমাৰী আৰক্ষীয়ে নানান জেগাত চলাথ কৰিও অভিমন্যুক গ্ৰেপ্তাৰ কৰিব পৰা নাছিল ইন্দ্ৰাণী তহবিলদাৰৰ চাঞ্চল্যকৰ মৃত্যু সন্দৰ্ভত। কিন্তু এইবাৰ সৰুপথাৰ আৰক্ষীৰ জালত পৰিল আৰু তাৰ পিছত মুখা খোল খাইছে অভিমন্যুৰ। নিশ্চয় জয়ন্ত, চাওক যে ৰূপ সলনি কৰিছিল অভিমন্যুৱে, আৰু সেই কথা এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে। যি আমি ফটোগ্ৰাফ দেখুৱাইছিলো যে পূৰ্বৰ অভিমন্যুৱে নিজৰ ৰূপ সলনি কৰি তেওঁ নিজৰ মাজতে ব্যস্ত হৈ ৰাখিছিল, আৰক্ষীৰ মাজত তেওঁ ধূলি দি তেওঁ বিভিন্ন স্থান পৰিভ্ৰমণ কৰিছিলে, কিন্তু অৱশেষত মদ বিচাৰিবলৈ গৈ আৰক্ষীৰ জালত পৰিল এইগৰাকী অভিমন্যু। আৰু অভিমন্যুৰ কিছু শেহতীয়া খবৰ আমি লাভ কৰিছো। ইতিমধ্যে আৰক্ষীৰ এটা বিশ্বস্ত সূত্ৰৰ পৰা জানিব পৰা মতে অভিমন্যুৰ হাতত দুটাকৈ পিষ্টল আছিলে, কিন্তু এই মুহূৰ্তলৈকে এটা পিষ্টলৰ সন্ধান লাভ কৰিব পৰা নাই আৰক্ষীয়ে। ডাঙৰ খবৰ এই মুহূৰ্তত এটা পিষ্টল যিহেতু উদ্ধাৰ হৈছে, সেই পিষ্টলটোৰ মেগজিনত 10টাকৈ গুলী আছিল, কিন্তু আৰক্ষীয়ে 4টা গুলী উদ্ধাৰ কৰিছে। বাকী 6টা গুলি ক'ত গ'ল বা ক'ত খৰচ কৰিছে, সেই খৰচৰ হিচাপ দিব পৰা নাই অভিমন্যুৱে। ডাঙৰ কথা এই মুহূৰ্তত, সেইটো ডাঙৰ আমি খবৰ নিউজ 18ৰ দৰ্শকসকলক জনাইছো। আৰু যিটো চানমাৰী থানাৰ যিটো গোচৰ নম্বৰ আছিলে 3831/23, অৰ্থাৎ 2023 বৰ্ষৰ যিটো গোচৰ, সেই গোচৰৰ ভিত্তিত 6টাকৈ অভিযুক্তক পূৰ্বে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে, কিন্তু অভিমন্যু দাস গ্ৰেপ্তাৰ হোৱা নাছিলে। তেতিয়া কৃষ্ণা শৰ্মা, কুলদীপ দাস, দীবন ডেকা, অনুৰাগ চলিহা আৰু অসীম চক্ৰৱৰ্তী আটাইকেইগৰাকী গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হ'ল, কিন্তু অভিমন্যু দাসে নিজৰ ভেষ সলনি কৰি তেওঁ থাইলেণ্ড। আচৰিত কথা, অতি আচৰিত কথা যে বাকীসকল অভিযুক্ত জালত পৰিল যদিও অভিমন্যু কিন্তু জালত পেলাবলৈ সক্ষম নহ'ল। চানমাৰী আৰক্ষী, কোনো অদৃশ্য শক্তিৰ আশীৰ্বাদ আছিল নেকি অভিমন্যুৰ শিৰত, যাৰ নেকি যাৰ বাবে নেকি অসমতে আত্মগোপন কৰি আছে ইমান দিনে? নিশ্চয়, মাজতে যিটো আমি খবৰ লাভ কৰিছিলো প্ৰায় এটা দুই মাহ পূৰ্বত, তেওঁ বঙাইগাঁৱত তেওঁৰ অৱস্থিতি ধৰা পৰিছিল, অৰ্থাৎ তেওঁ অসমতে আছিল, অৰ্থাৎ তেওঁ আৰক্ষীৰ সন্মুখেৰে তেওঁ আজাহ চলিছিল। কিন্তু যিটো ৰূপ সলনি কৰি তেওঁ যিদৰে তেওঁৰ নিজৰ পৰিচয় লুকাই ৰাখিছিল, তেতিয়া আৰক্ষী এক প্ৰকাৰ হতবাক হৈ পৰিছিল। কাৰণ 7টা মাহ হৈ গ'ল, আপুনি যদি চায় তেতিয়াহ'লে 11 আগষ্টত ইন্দ্ৰাণী তহবিলদাৰৰ মৃত্যুৰ ঘটনা ঘটিছিল, 13 তাৰিখে চানমাৰী থানাত গোচৰ ৰুজু হ'ল, আৰু 17 আগষ্টৰ ভিতৰতে 6 অভিযুক্ত জালত পৰিছিল। কিন্তু অভিমন্যু দাস বিগত 7 মাহ ধৰি পলাতক অৱস্থাত থাকিল। তেওঁৰ মণিপুৰৰ এখন লাইচেন্সৰ পিষ্টল আৰু এটা গুৱাহাটীৰ লাইচেন্সৰ পিষ্টল, অৰ্থাৎ তেওঁ থকা বুলি দাবী কৰিছে আৰক্ষীক, কিন্তু মণিপুৰৰ যিটো পিষ্টল আৰক্ষীৰ যিটো সন্দৰ্ভত খবৰ লাভ কৰিছে, সেই পিষ্টলটোৰ কিন্তু সন্ধান লাভ কৰা নাই, অৰ্থাৎ সেই পিষ্টলটো ক'লৈ গ'ল, এই ধৰণৰ এটা অনুসন্ধান আৰম্ভ কৰিব। কিন্তু ডাঙৰ খবৰ এয়াই যে মাজত শিৱৰাত্ৰি আছে, মাজত 2nd ছেটাৰডে আছে, গতিকে কাৰ্যালয় বন্ধ থাকিব, আদালত বন্ধ থাকিব, তাৰ বাবে অহা 12 মাৰ্চ তাৰিখটো ঠিক কৰিছে চানমাৰী আৰক্ষীয়ে। গোলাঘাটলৈ 11 তাৰিখ দেওবাৰে ৰাওনা হ'ব আৰু 12 মাৰ্চত আদালতত আবেদন কৰি অভিমন্যুক গুৱাহাটী আৰক্ষীয়ে নিজৰ জিম্মাত ল'ব। গতিকে জেলৰ পৰা
বা পুনৰ গ্ৰেপ্তাৰ হ'ব অভিমন্যু, এই কথা পুৰা এক প্ৰকাৰ খাটাং হৈ পৰিছে। আৰু অভিমন্যুক লৈ আৰক্ষীয়ে নতুন কিদৰে এটা কেছদাৰী প্ৰস্তুত কৰিব পাৰে, কাৰণ এই মুহূৰ্তলৈকে ইণ্টাৰনেট অভিলদাৰৰ যিটো কেছ, সেই কেছটোৰ চাৰ্জশ্বীট দাখিল কৰিব পৰা নাই। এটা ডাঙৰ প্ৰত্যাহ্বান আছিল আৰক্ষীৰ বাবে, কিন্তু যি আংশিক অভিযুক্তসকলে ইতিমধ্যে জামিনত মুক্তি লাভ কৰিছে। মাত্ৰ আচৰিত যে মাত্ৰ 50-55 দিন জেলত থাকি আৰক্ষীৰ চকুত ধূলি দি আটাইকেইটা অভিযুক্ত জেলৰ পৰা ওলাই আহিল, সেয়া ডাঙৰ এটা আৰক্ষীৰ লেপ চুৰি। চাকৰিৰ কলা বজাৰৰ যি অকথিত কাহিনী সেয়াও সন্মুখলৈ আহিল। বিজেপিৰ একাংশ দালালৰ ছত্ৰছায়াত কেনেদৰে বজাৰ চলিছে সেয়াও তদন্তৰ আওতাত নাহিল। সেয়া আৰক্ষীৰ দুৰ্বলতা। আমি বাৰম্বাৰ কৈছো যে যিখন চাৰ্জশ্বীট 90 দিনৰ ভিতৰত দাখিল কৰিব লাগে, সেই চাৰ্জশ্বীট আৰক্ষীয়ে দাখিল কৰিব পৰা নাছিলে, আৰক্ষীৰ বাবে ডাঙৰ লেপ। সেই সময়ত চাকৰিৰ যিখন বজাৰৰ কথা পোহৰলৈ আহিল, কাৰণ মুঠ 32 লাখ টকা অৰ্থাৎ অনুৰাগ চলিহাই চাকৰিৰ নামত লোৱা বুলি আৰক্ষীৰ আগত স্পষ্টভাৱে জনাইছিল। যিগৰাকী কৃষ্ণা শৰ্মা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিলে, তেওঁ নিজে এখন এফআইআৰ লৈ চানমাৰী আৰক্ষীৰ কাষ চাপিছিল, কৈ তেওঁ উল্লেখ কৰিছিল এফআইআৰত যে 26 লাখ টকা প্ৰায় 20 জন প্ৰাৰ্থীৰ পৰা টকা সংগ্ৰহ কৰা হৈছিল, আৰু তৃতীয় বৰ্গৰ চাকৰিৰ নামত এই নেক্সাছটো তেওঁলোকে গুৱাহাটীৰ বাজপেয়ী ভৱনৰ পৰা তেওঁলোকে ৰচনা কৰিছিল। গতিকে এটা ভয়ংকৰ ব্লু প্ৰিণ্ট যিখন পোহৰলৈ আহিল, যিটো ঘটনাৰ অনুসন্ধান চলাল, কিন্তু তাৰ পিছত এই সমগ্ৰ ঘটনাটোক লৈ আৰক্ষীয়ে দুৰ্বলতাৰ বাবে তেওঁলোকে চাৰ্জশ্বীট দাখিল কৰিব নোৱাৰিলে। কিন্তু অভিমন্যু যিহেতু দালত পৰিছে এইবাৰ, গতিকে পুনৰবাৰ সেই অভিযুক্তসকল যে পুনৰ গ্ৰেপ্তাৰ হ'ব সেয়াও কিন্তু নুই কৰিব নোৱাৰি। গতিকে পুনৰ এই সমগ্ৰ ঘটনাটোক লৈ এক প্ৰকাৰ নতুন এটা অধ্যায় আৰম্ভ হ'ব বুলি এক প্ৰকাৰ ক'ব পাৰি, কাৰণ অভিমন্যু দালত পৰিল। জয়ন্ত, ধন্যবাদ। সেয়া আছিল দীপাংকৰ দাস, আমাৰ সতীৰ্থ সাংবাদিক। বহুখিনি কথা ইয়াত ৰহস্যৰ সৃষ্টি কৰিছিল চানমাৰী আৰক্ষীয়ে। মাত্ৰ অনুৰাগ চলিহা আৰু কেইজনমানক গ্ৰেপ্তাৰ কৰিয়ে দায়িত্ব সামৰিছিল, কিন্তু অভিমন্যু আজি ইমান দিনেই প্ৰথম অৱস্থাত কোৱা হৈছিল নেপালত আত্মগোপন কৰি আছে। আনকি চানমাৰী আৰক্ষীৰ এটা দল নেপাললৈ গৈছিল, সেই নেপালতো সন্ধান নাপালে, কিন্তু অসমতেই বিভিন্ন ৰূপ সলাই, বিভিন্ন পৰিচয় ঠিকনা সলাই কয়লা চিণ্ডিকেটৰ দৰে অবৈধ কাৰ্যকলাপত লিপ্ত হৈ আছে আৰক্ষীৰ চকুত ধূলি দি। আৰু সেই অভিমন্যু জালত পৰিল আৰক্ষীৰ বেহুত সোমাল সৰুপথাৰ কাণ্ডৰ পিছতহে। ব্ৰেকিং নিউজ, যোৰহাটৰ উন্নয়ন মাৰ্কেটৰ ভৱনত অঘটন, ভৱনটোৰ লিফ্টৰ বাবে নিৰ্মাণ কৰা গাঁতত পৰিল এজন লোক। যোৰহাট পৌৰসভাই লিফ্ট বহুৱাবৰ বাবে নিৰ্মাণ কৰি থোৱা গাঁতত পৰিল লোকজন, বৰ্তমান গাঁতটোৰ তলত আবদ্ধ হৈ আছে যুৱকজন। জনাইছো এটা ব্ৰেকিং নিউজ, পুনৰ চৰকাৰী মৰণ ফাণ্ডত এক অঘটন, যোৰহাটৰ উন্নয়ন মাৰ্কেটৰ ভৱনত অঘটন, ভৱনটোৰ লিফ্টৰ বাবে নিৰ্মাণ কৰা গাঁতত সোমাল এজন যুৱক। পৌরসভাই, যোরহাট পৌরসভাই লিফ্ট বহুয়ার বাবে নির্মাণ করে থাকা গাঁতত, খান্দি থাকা গাঁতত সোমাল যুবকজন, বর্তমান গাঁতটোর তলত আবদ্ধ হয়ে আছে যুবকজন। কেনেদরে যুবকজন গাঁতত সোমাল সেয়া অবশ্যই এতিয়াও জানিব পৰা হোৱা নাই। রাইজর মাজত এই মুহূর্তে তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে যোরহাটের উন্নয়ন মার্কেটের ভবনত এই অঘটন। যোরহাট পৌরসভাই লিফ্ট বহুয়ার নামত গাঁত খান্দি থৈছিল, আৰু সেই গাঁততে সোমাল আবদ্ধ হৈ আছে এজন যুৱক। এতিয়াও যুৱকজনক উদ্ধাৰ কৰিব পৰা হোৱা নাই। যোৰহাটৰ পৰা আমাৰ সাংবাদিক গৌতম বৰাৰ সৈতে সংযুক্ত হৈছো। গৌতম, প্ৰথমে জানি ল'ব বিচাৰিম কেনেদৰে গাঁতত সোমাল যুৱকজন। হয় নিশ্চয়কৈ জয়ন্ত চক, যোৰহাট উন্নয়ন ভৱন, উন্নয়ন ভৱনটো তিনিমহলীয়া হয় আৰু তাৰ ওপৰত চাদত পৰিষ্কাৰৰ কাম কৰি আছিলে, চাফ চিকুণৰ কাম কৰি আছিলে এই যুৱকজনে। আৰু প্ৰাথমিক যি তথ্য আমি লাভ কৰিছো, সেই চাফ পৰিষ্কাৰ কৰি থকা অৱস্থাত এনেধৰণৰ যিসমূহ বৃহৎ বৃহৎ সুউচ্চ ভৱন নিৰ্মাণ কৰা হয় তাৰ লিফ্টৰ বাবে কংক্ৰিটৰ এটা গাঁত সদৃশ এটা ষ্ট্ৰাকচাৰ নিৰ্মাণ কৰা হয়, আৰু য'ত লিফ্টটো যেতিয়া বহুৱা হয় তে সেই লিফ্টটো সেই কংক্ৰিটৰ যিটো গাঁত, সেই গাঁতটোতে ওপৰৰ পৰা তললৈ উঠা নমা কৰি থাকে। কিন্তু এটা লিফ্ট বহুৱা আছে যোৰহাটৰ যি জিলা পৰিষদৰ কাৰ্যালয়লৈ অহা যোৱা কৰিবৰ বাবে, বা ভৱনটোৰ সোঁ দিশে আৰু বাওঁ দিশে এটা লিফ্টৰ বাবে গাঁত এনেধৰণে নিৰ্মাণ কৰি থোৱা হৈছিলে, কিন্তু তাত কোনো ধৰণৰ নিৰাপত্তামূলক ব্যৱস্থা গ্ৰহণ কৰা নাছিলে আৰু লিফ্টটো তাত হয়তো বহুৱা নাছিলে। আৰু সেই পৰিষ্কাৰ কৰি থকা অৱস্থাত সেই উন্মুক্ত গাঁতটোত অসাৱধানতাবশত এই যুৱকজন পৰি যায়। আৰু বৰ্তমান উদ্ধাৰ অভিযান বৰ্তমান কেনেদৰে চলিছে, উদ্ধাৰ কৰা হৈছে নে নাই গৌতম? হয়, যিহেতু সেই কংক্ৰিটৰ যিটো গাঁত, সেই গাঁতটোৰ তললৈকে নিৰ্মাণ কৰা হৈছে, টপ ফ্লৰৰ পৰা গ্ৰাউণ্ড ফ্লৰ জানিব বিচাৰিম গৌতম, কিমান ফুট দ গাঁত? হয়, যিহেতু এটা এনে এটা ভৱনৰ যদি আপুনি প্ৰায় 60 ফুটতকৈও অধিক গভীৰ হ'ব সেই গাঁতটো, যদি আপুনি টপ ফ্লৰৰ পৰা যদি আমি হিচাপ কৰোঁ তেনেহ'লে 60-70 ফুট হ'ব গাঁতটোৰ গভীৰতা। আৰু গাঁতটোৰ তলত বৰ্তমান আছে, আৰু গাঁতটোৰ পৰা
যুবকজনক উদ্ধাৰ কৰাৰ একমাত্ৰ উপায় হৈছে ওপৰৰ পৰা কোনো লোক জখলা বা তেনেধৰণে নামি গৈ যুৱকজনক উদ্ধাৰ কৰিব লাগিব বা যুৱকজনৰ স্বাস্থ্যৰ অৱস্থা বৰ্তমান কেনে আছে সেইটো বৰ্তমান জানিব পৰা হোৱা নাই। জয়ন্ত নিশ্চয় অৰ্থাৎ যুৱকজনৰ সৈতে কোনো ধৰণৰ যোগাযোগ সম্ভৱ হোৱা নাই এতিয়া? হয় নিশ্চয়কৈ যুৱকজনৰ যিহেতু তলফালে আন্ধাৰ হয় আৰু যিটো গাত আমি পুনৰবাৰ উল্লেখ কৰিছো যে সেই যিটো গাত ওপৰফালে উন্মুক্ত হৈ আছিলে আৰু সেই উন্মুক্ত গাঁতটোৰ ওপৰৰ পৰা যুৱকজন পৰিছে। অৰ্থাৎ আপুনি কল্পনা কৰক যে এটা প্ৰায় চাৰি মহলা প্ৰায় 40-50 ফুট ওপৰৰ পৰা সেই গাঁতটোত যুৱকজন পৰিছে। গতিকে যুৱকজন নিশ্চয় গুৰুতৰভাৱে আহত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু যুৱকজনৰ উদ্ধাৰ অভিযান বৰ্তমান আৰম্ভ কৰা হৈছে। পানী আছে নেকি গাঁতটোত গৌতম? হয় নিশ্চয় পানীও থাকিব পাৰে সেই গাঁতটোৰ আৰু কিছু সময় পিছতে যিহেতু গাঁতটোৰ ভিতৰ ফালে আন্ধাৰ হয় গতিকে যুৱকজন কেনে অৱস্থাত আছে সেই কথাখিনি অলপ সময় পিছত আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱাবলৈ সক্ষম হ'ম। জয়ন্ত নিশ্চয় আপুনি দৃষ্টি ৰাখক গৌতম, আমি পৰৱৰ্তী বুলেটিনত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। অত্যন্ত এটা দুৰ্ভাগ্যজনক ঘটনা, অসাৱধানবশত এই লিফ্টৰ বাবে খান্দি থোৱা গাঁতটোত সোমাল, তাকো 50-60 ফুট গভীৰতাৰ এটা বৃহৎ গাঁত আৰু এই গাঁতটোত আবদ্ধ হৈ আছে যুৱকজন। যুৱকজনৰ সৈতে কোনো ধৰণৰ যোগাযোগ এই মুহূৰ্তত সম্ভৱ হোৱা নাই, উদ্ধাৰ অভিযানৰ বাবে বৰ্তমান চেষ্টা চলাই থকা হৈছে। আৰু ইয়াৰে সৈতে দুপৰীয়া সংবাদৰ পৰা মই জয়ন্ত মাধৱ গোস্বামীয়ে বিদায় লৈছো, নমস্কাৰ।